নমস্কাৰ আজি আমি ষ্টাৰ্ট কৰিম টিচিং এপ্টিটিউডৰ পাৰ্ট 4 যিটো আছাম বি.এড এণ্ট্ৰেন্স এক্সামৰ কাৰণে 2026ৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট গতিকে ষ্টাৰ্ট কৰোঁ প্ৰথমটো হৈছে ক্ৰিটিকেল থিংকিং এণ্ড ডিপ সেল্ফ এনালাইচিছ আৰ ডিফাইনিং ট্ৰেইটছ অফ হুইচ লেভেল অফ টিচিং এইটো কি হ'ব বাৰু ইয়াৰ উত্তৰটো হ'ব ৰিফ্লেক্টিভ লেভেল অফ টিচিং যে যিটো ক্ৰিটিকেল থিংকিং আৰু ডিপ সেল্ফ এনালাইচিছ কৰে সেইটো ইণ্টাৰনেল মটিভেশ্যন অথৰিটি এইটো ৰিফ্লেক্টিভ লেভেল অফ টিচিং হয় নেক্সট টিচিং লাৰ্ণিং মেটেৰিয়েলছ TLM এইটো সুধিব পাৰে দেই TLM কি হয় টিচিং লাৰ্ণিং মেটেৰিয়েলছ should be chosen primarily based on their ability to কি হয় তাৰ শুদ্ধ উত্তৰটো হ'ব provide effective engagement of students in learning skills next which council oversees the standards of teacher education programs in India যে কোনটো কাউন্সিলে টিচাৰ এডুকেশ্যন প্ৰগ্ৰেমৰ ষ্টেণ্ডাৰ্ডছখিনি অভাৰচি কৰে সেইটো কি হ'ব সেইটো হৈছে নেশ্যনেল কাউন্সিল ফৰ টিচাৰ এডুকেশ্যন NCTE নেক্সট when a teacher actively boosts a student's moral and assists them with personal বা academic problems they are showing কি হ'ব যে যেতিয়া এজন টিচাৰে এক্টিভলি এজন ষ্টুডেণ্টছৰ মৰেলটো বুষ্ট কৰে আৰু তেওঁলোকক পাৰ্চনেল আৰু একাডেমিক প্ৰব্লেমছত এছিষ্ট কৰে তেতিয়া তেওঁ কি দেখুৱায় সেই ষ্টুডেণ্টজনৰ প্ৰতি কেনেকুৱা ধৰণৰ ইম'শ্যন দেখুৱায় সেইটো হৈছে এম্পাথি এণ্ড ৰিজনেবল ছাপৰ্ট সেইটো কোৱা হয় এম্পাথি এণ্ড ৰিজনেবল ছাপৰ্ট নেক্সট Individualized instruction tooling recognize that যে individualized instruction tooling কি recognize কৰে সেইটো কি হ'ব বাৰু সেইটো হৈছে diverse learners possesses different learning skills যে individualized instruction tooling diverse learners খিনিক তেওঁলোকক হেল্প কৰাত সহায় কৰে যাতে তেওঁলোকে নিজৰ ডিফাৰেণ্ট স্কিলছৰ থ্ৰুদি নিজৰ স্কিলছৰ থ্ৰুদি যাতে শিকিব পাৰে কিছুমানে শ্ল' লাৰ্ণ কৰে যদি শ্ল' লাৰ্ণতে শিকিব পাৰে কিছুমানে যদি ফাৰ্ষ্ট লাৰ্ণ কৰে তেওঁলোকে ফাৰ্ষ্ট লাৰ্ণিং স্কিলতে শিকিব পাৰে নেক্সট হৈছে audio visual materials stimulate learning by directly enhancing the dash of children যে audio visual materials যেতিয়া আমি ইউজ কৰোঁ সেইটো কি কৰা হয় সেইটো কি কৰে কিউৰিঅচিটি তাহাঁতৰ মনত কিউৰিঅচিটি বঢ়ায় যিটোৱে এক্টিভ লাৰ্ণিঙত সহায় কৰে নেক্সট ইন এ ৰিফ্লেক্টিভ লেভেল ক্লাছৰুম ষ্টুডেণ্টছ আৰ প্ৰাইমেৰিলি কি হয় বাৰু যে ৰিফ্লেক্টিভ লেভেলৰ ক্লাছৰুমত আগতেও কৈছোঁ যে ৰিফ্লেক্টিভ লেভেল অফ লাৰ্ণিং বা ক্লাছৰুমত সেইটো কি হয় ষ্টুডেণ্টছ আৰ প্ৰাইমেৰিলি ইণ্টাৰলি মটিভেটেড টু থিংক ক্ৰিটিকেলি যে তেওঁলোকে ভিতৰৰ পৰা মটিভেট হৈ থাকে যে যিকোনো এটা বস্তু ক্ৰিটিকেল থিংকিঙৰ লগত যাতে ভিতৰৰ পৰা মটিভেট হৈ থাকে ক্ৰিটিকেল থিংকিঙৰ লগত জড়িত হ'বলৈ বা কিবা এটা বস্তু ক্ৰিটিকেলি থিংকিং কৰিবলৈ নেক্সট A teacher who requires students to physically execute activities, experiments, and group projects to learn is adapting কি হয় বাৰু যে এজন টিচাৰে যেতিয়া এটা ষ্টুডেণ্টছকে ফিজিকেলি এক্টিভিটিছৰ লগত সিহঁতক জড়িত কৰে বা এক্সপেৰিমেণ্টছ আৰু গ্ৰুপ প্ৰজেক্টটো যদি শিকিবলৈ শিকায় সেই এডপ্টিংটো কি বুলি কোৱা হয় সেইটো কৈছে ডাইনামিক approach in teaching dynamic approach in teaching to actually কি হয় হেতু হৈছে learning by doing মানে teaching to actually dynamic approach of teaching এই process to কয় dynamic approach of teaching আৰু যেটো dynamic যেটো learning হেতু যদি কি কৰে সিহঁতি হে teaching টোৰ পৰা শিকে সিহঁতি real life experience বা সিহঁতি group activity পৰা সিহঁতি learning by doing হেতু conceptor ওপৰত সিহঁতি শিকে Next, the potential to communicate effectively with learners is a foundational aspect of কি হয় বাৰু যে লাৰ্নাৰ্ছৰ লগত যিটো effectively communicate কৰিব পৰা potentialটো সেইটো কি কৰা হয় সেইটো কোৱা হয় teaching aptitude কি বেছ describe কৰে সেইটো হৈছে potential to communicate and understand with the effectively with the learners next Learning through daily interactions with friends and neighborhood members is a key component of কি হয় বাৰু হেতু হৈছে informal education next which of the following list consists only projected age ইয়াত কোনটো ইয়াত
চাৰিটা লিষ্ট দিয়া আছে কোনটো লিষ্ট প্ৰজেক্ট অনলি প্ৰজেক্টেড এজৰ লগত হয় এটো কি হৈছে এটো হৈছে অভাৰহেড প্ৰজেক্টৰ এপিডিস্কোপ এণ্ড এ শ্লাইড প্ৰজেক্টৰ এটো মই কেইবাবাৰো কৈছো নেক্সট A structured curriculum delivered step by step within a registered school or college campus represents যে যেতিয়া এটা স্কুল আৰু কলেজ কেম্পাছৰ আন্ডাৰত এটা structured curriculum step by step সিহঁতক provide কৰা হয় students খিনিক সেইটো কি বুজোৱা হয় সেইটো কোৱা হয় formal education next The core thematic line connecting inclusive education and individualized instruction tooling is যে কোনটো লাইনে thematic লাইনে inclusive education and individualized instruction tooling to আমাৰ কানেক্ট কৰে হেতু কি হ'ব বাৰু আমি অপচন কিটা চাও enforcing identical learning speed for every child হেতু হ'ব নোৱাৰে কাৰণ ডাইভাৰ্স লাৰ্নাৰ্স থাকে ন আমাৰ তো একেটা আইডেন্টিক্যাল স্পিড টু লাৰ্নিং তো আমি কেতিয়াও প্ৰভাইড কৰিব নোৱাৰো সেপাৰেটিং ৰেগুলাৰ ষ্টুডেন্টস ফ্ৰম স্লো লাৰ্নাৰ্স এটো কেতিয়া হ'ব না তেওঁলোকৰ ডিসক্ৰিমিনেশন কৰিব নোৱাৰো যে ৰেগুলাৰ ষ্টুডেন্টস খিনিক আমি বেলেগকে থওঁ আৰু স্লো লাৰ্নাৰ্স খিনিক বেলেগকে থওঁ হ'ব নোৱাৰে তেওঁলোকে ডিসকাৰেজ হ'ব নেক্সট হৈছে মেক্সিমাইজিং টেক্সটবুক ড্ৰাইভ এণ্ড কম্পিটিটিভ এক্সাম এটো নহয় হেতে শুদ্ধটো কি হ'ব হেতু হৈছে অপচন নম্বৰ সি ৰিকগনাইজিং এণ্ড কেটাৰিং টু ডাইভাৰ্স লাৰ্নাৰ্স বেকগ্ৰাউণ্ডছ অৰ এবিলিটিজ Next, praise a student when they perform well serve as a tool for কি হয় বাৰু যেতিয়া আমি ষ্টুডেণ্ট এটা প্ৰেইজ কৰোঁ যেতিয়া তোমালোকে ভাল কৰিছা কিবা এটা এনেকৈ বুলি কওঁ সেইটো কি হ'ব বাৰু সেইটো হৈছে motivating the students next What type of experience does a student gain during optimum learning via a demonstration? যে student এটাই কেনেকুৱা ধৰণৰ experience gain কৰে যেতিয়া সিহঁতি optimum learning via a demonstration. Actually কি হৈছে demonstration to optimum learning to demonstration to কি হয় বুলি কৈছে হেতু হৈছে কি হ'ব হেতু visual and practical experience combined যে optimum learning via demonstration ৰ জৰিয়তে student এজনে visual আৰু practical experience combined হিচাপে তেওঁলোকে পায় next learning by doing is a foundational pillar of কি হয় বাৰু learning by doing to হেতু হৈছে experiential learning or pillar হয় learning by doing Next, the core features that separates non-formal education like distance learning from formal education is কি হয় বাৰু কোনটো core feature non-formal education to formal educationৰ পৰা separate কৰে এটো হৈছে B এটো হৈছে learning outside the traditional rigid campus structure while remaining structured Next, being kind to students is highlighted in the text as a primary attribute of কি হয় বাৰু being kind to the students হেতু হৈছে quality of best teacher. Next, to build internal motivation, critical thinking, self-analysis, teachers should aim for which level of teaching? যে এজন ষ্টুডেণ্টৰ মাজতে ইণ্টাৰনেল মটিভেশ্যনটো বিল্ড কৰিবলৈ ক্ৰিটিকেল থিংকিংটো তাহাঁতৰ ক্ৰিটিকেল থিংকিংটো এবিলিটিটো তাহাঁতৰ ইনক্ৰিজ কৰিবলৈ বা সিহঁতৰ সেল্ফ এনালাইচিছটো ষ্টুডেণ্টৰ মাজত ইনক্ৰিজ কৰিবলৈ টিচাৰে কোনটো লেভেলৰ টিচিংটো এডাপ্ট কৰে হেতু কি হ'ব হেতু হৈছে ৰিফ্লেক্টিভ লেভেল অফ টিচিং মই আগতেও কৈছো যে ৰিফ্লেক্টিভ লেভেল অফ টিচিংৰ জৰিয়তে ষ্টুডেণ্ট খিনি ইণ্টাৰনেলি মটিভেট হয় থ্ৰু ক্ৰিটিকেল থিংকিং এণ্ড সেল্ফ এনালাইচিছ নেক্সট The term profession applies to teaching because it involves এটা সোধা হৈছে যে টিচিংটো এটা প্ৰফেশ্যন বুলি কিয় কোৱা হয় এটো কিয় কোৱা হয় হেতু হৈছে specialized skill training and professional standards কাৰণ এটা profession লগা যিখিনি বস্তু দৰকাৰ হেতু টিচিংৰ দৰকাৰ হয় যেনে ধৰক স্পেশালাইজ স্কিল লাগিব টিচিং কৰিবলৈ হলে ট্ৰেইনিং লাগিব এণ্ড প্ৰফেশনাল ষ্টেণ্ডাৰ্ডছৰ প্ৰয়োজন হয় এজ এ টিচাৰ গতিকে টিচিংটো এটা প্ৰফেশ্যন হয় নেক্সট when creating a low cost teaching aid a teacher primary focuses on যে এতিয়া low cost no cost তো আছিলে ন হেতুত
এটা সুধিছে যে যেতিয়া এটা লো কষ্ট টিচিং এইড ক্ৰিয়েট কৰা হয় যে তেতিয়া টিচাৰে কোনটো বস্তুত প্ৰাইমেৰী ফ'কাছ কৰে সেইটো কি হ'ব সেইটো হৈছে ইউটিলাইজিং চিপাৰ অৰ ডেমেজ ডিসকাৰ্ডেড মেটেৰিয়েলছ ক্ৰিয়েটিভলি যে লোকষ্ট টিচিং এইড বনাওঁতে যিখিনি চিপাৰ আৰু ডিসকাৰ্ডেড মেটেৰিয়েল সেইখিনি ইউটিলাইজ কৰি এটা টিচিং এইড প্ৰস্তুত কৰা হয় যিটোৱে ক্ৰিয়েটিভিটিটো আমাৰ যিটোৱে একচুৱেলি কি বুজায় ক্ৰিয়েটিভিটিটো ইনক্ৰিজ কৰা বুজায় ষ্টুডেণ্টৰ মাজত ক্ৰিয়েটিভিটিটো ইনক্ৰিজ কৰা বুজায় সেই বস্তুটোৱে যাতে এটা ক্ৰিয়েটিভ থিংকিঙৰ জৰিয়তে সেই চিপাৰ আৰু ডিসকাৰ্ডেড মেটেৰিয়েলখিনি ইউজ কৰি টিচিং এইড এটা প্ৰস্তুত কৰিব পৰা হয় সেইটো হৈছে লো কষ্ট টিচিং এইড নেক্সট To ensure concepts are clear and students retain information for a longer duration, a teacher should utilize it. Important হয় যে এটো কনফার্ম কৰিবলে যে যিখিনি টিচাৰ এজনে যিখিনি বস্তু পঢ়াইছে সেই বস্তুখিনি কনচেপ্টটো ক্লিয়াৰ হৈছে নে নাই বা ষ্টুডেণ্টসকলে সেই বস্তুটো সেই কনচেপ্টটো সিহঁতে লংগাৰ ডিউৰেশ্যনৰ কাৰণে ৰিটেইন কৰিব পাৰিছে নে নোৱাৰিছে সেইটো গ্ৰেপছ কৰিব পাৰিছে নে নোৱাৰিছে যিটো বস্তু টিচাৰে কনচেপ্টটো দিয়া হৈছে যে সেইটো গম পাব সেইটো ইউটিলাইজ কৰিবলৈ কি কৰিব টিচাৰে সেইটো হৈছে যে আমি অপশ্যনকেইটা চাওঁ দেই ইয়াত দিছে এবষ্ট্ৰেক্ট লেকচাৰ্ছ উইদাউট এক্সাম্পল এইটো হ'ব নোৱাৰে নেক্সট পিয়ৰলি টেক্সট বেছ এছাইনমেণ্ট সেইটো নহয় নেক্সট লোড লাৰ্ণিং ড্ৰিলছে এটা কথা নতুন যিটো আমাৰ এডুকেশ্যন চিষ্টেম সেইটোত কিন্তু ৰোড লাৰ্ণিংটো একেবাৰে নেগলেক্ট কৰা হৈছে গতিকে আপোনালোকে ৰোড লাৰ্ণিংটো কেতিয়াও ৰোড লাৰ্ণিং মানে হৈছে মুখস্থ যিটো বিদ্যা বুলি কোৱা হয় ন এই মুখস্থটো এতিয়া ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ডেমনষ্ট্ৰেশ্যন মেথড প্ৰভাইডিং ভিজুৱেল এণ্ড প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ যেতিয়া আমাক ডেমনষ্ট্ৰেশ্যন মেথডৰ জৰিয়তে পঢ়োৱা হয় বা যেতিয়া আমাক ভিজুৱেল আৰু প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চৰ জৰিয়তে কোনোবা এটা বস্তু টিচাৰে কনচেপ্টটো দিব বিচাৰে ষ্টুডেণ্টছক তেতিয়া সেই তেনেকুৱা চিষ্টেমত ষ্টুডেণ্ট এটাই কনচেপ্ট এটা বেছি ক্লিয়াৰকৈ বুজি পায় আৰু সেই কনচেপ্টটো সিহঁতে লংগাৰ ডিউৰেশ্যনৰ কাৰণে ৰিটেইন কৰি ৰাখিব পাৰে নেক্সট Enhancing the learning process requires a teacher to align content with student maturity level. Failing to do so, যদি যেতিয়া একচুৱেলি কি হয় যেতিয়া এজন টিচাৰে ষ্টুডেণ্টক পঢ়োৱা হয় তেতিয়া লাৰ্ণিং প্ৰচেছটো তেতিয়াহে এনহেঞ্চ হ'ব যেতিয়া সেই টিচাৰজনে সেই ষ্টুডেণ্টজনৰ মেচিউৰিটি লেভেলটোৰ লগত এলাইন কৰি কণ্টেণ্টটো তেওঁলোকক প্ৰভাইড কৰে ধৰি লওক ক্লাছ 1ৰ ষ্টুডেণ্টটো ক্লাছ 1ৰে বস্তু পঢ়োৱা হয় যাতে তাহাঁতক যাতে 9, 10ৰ বস্তু আনি যাতে পঢ়াই দিয়া নহয় গতিকে সেইটো যদি ফেইল হয় তেতিয়া কি হ'ব সেইটো disregards their development and hurts the learning process কি কৰিব তেওঁলোকৰ ডেভেলপমেণ্টটো ডিছৰিগাৰ্ড হ'ব এইটো বস্তু আৰু লগতে ই লাৰ্ণিং প্ৰচেছটো হাৰ্ম কৰিব নেক্সট অনলাইন কুইজেছ কম্বাইণ্ড উইথ ফিজিকেল লেব ছেশ্যন ইজ এ প্ৰেক্টিকেল এক্সাম্পল অফ যে অনলাইন কুইজ উইথ কম্বাইন কৰি ফিজিকেল লেব ছেশ্যনৰ লগত যিটো কৰা হয় সেইটো প্ৰেক্টিকেল এক্সাম্পল অফ কিহৰ প্ৰেক্টিকেল এক্সাম্পল হৈছে এইটো হৈছে ব্লেণ্ডেড লাৰ্ণিং যে প্ৰেক্টিকেল লেবটো হৈছে অফলাইন আৰু কুইজ অনলাইন কুইজেছ হৈছে অনলাইন গতিকে অনলাইন প্লাছ অফলাইন আমাৰ কি হয় ব্লেণ্ডেড লাৰ্ণিং যে এইটো যে যিটো ফিজিকেল লেবটো হৈছে অফলাইন আৰু অনলাইন কুইজেছটো হৈছে অনলাইনেই চ' আমাৰ ব্লেণ্ডেড লাৰ্ণিংটো কি হয় সেইটো হৈছে অনলাইন অফলাইন প্লাছ অনলাইন গতিকে আজিৰ কাৰণে আমাৰ ইমানখিনিয়েই টিচিং এপ্টিটিউডৰ আমি শেষৰটো পাৰ্ট অতি সোনকালে আপলোড কৰিম আপোনালোকে এক্সামলৈ যিটো বেছি সময় নাই ভালদৰে পঢ়ক যিখিনি বস্তু মই প্ৰভাইড কৰিছোঁ সেইখিনি বস্তু আপোনালোকে চাব এই বস্তুখিনি আগত আহিছে যিহেতু টিচিং এপ্টিটিউডৰ এটা আপোনাৰ 10 মাৰ্কৰ 20 মাৰ্কৰ এনেকৈ 10 মাৰ্কৰ আহে এইটো আমাৰ ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ কাৰণে 10 মাৰ্কৰ আহে বাকী বেলেগ ইউনিভাৰ্চিটিৰ কাৰণে বেলেগকৈ আহে তেওঁলোকৰ মাৰ্কছবোৰ বেলেগ ধৰণৰ হয় চিষ্টেমবোৰ বেলেগ ধৰণৰ হয় বাট যেনেকেই নহওক টিচিং এপ্টিটিউডটো B.ED এণ্ট্ৰেঞ্চ এক্সামৰ যিহেতুকে এটা অতি গুৰুত্বপূৰ্ণ পাৰ্ট হয় গতিকে আপোনালোকে এইখিনি ভালদৰে পঢ়ক
আৰু যদি কিবা বুজি পোৱা নাই তেতিয়াহ'লে মোক নিশ্চয় সুধিব মই হেল্প কৰিম থেংক ইউ